থ্যাংক ইউ। ভিউয়ার্স, আজি আন এটা রিকুয়েস্টেড ভিডিও আপোনালোকৰ বাবে লৈ আহিছোঁ। হেয়াৰ ফলৰ ওপৰত বহুতে মোক কৈ আছিল এটা ভিডিও বনাবলৈ, সেইবাবে আজি এই ভিডিওটো লৈ আহিছোঁ। আপোনালোকে নিশ্চয় ভাল পাব আৰু ভিডিঅ'টো শেষলৈ চাবলৈ একেবাৰে নাপাহৰিব। এতিয়া এই হেয়াৰ টনিকটো বনাবলৈ মই প্ৰথমে মধুৰি আমৰ পাত প্ৰায় 10-15 খিলামান লৈ লৈছোঁ আৰু এই পাতখিনি মই ভালদৰে ধুই লৈছিলোঁ। আনফালে মই এখন কেৰাহীত প্ৰায় 2 কাপমান পানী গৰম হ'বলৈ দিছিলোঁ। পানীখিনি ভালদৰে গৰম হোৱাত মই এই পাতখিনি লাহে লাহে দি দিম আৰু মাজে মাজে ইলুটি সিলুটি কৰি থাকিম। এতিয়া মই প্ৰায় 10 মিনিটমান ল' ফ্লেম কৰি পাতখিনি সিজাই ল'ম। লাহে লাহে পাতখিনিৰ কালাৰটো চেঞ্জ হৈ যাব আৰু পানীখিনিও প্ৰায় শুকাই যাব। এতিয়া গেছৰ ফ্লেমটো মই অফ কৰি দিম আৰু ঠাণ্ডা হ'বলৈ দিম। আপোনালোকে ইচ্ছা কৰিলে হাতেৰে এই টনিকটো লগাব পাৰে, কিন্তু এনেধৰণৰ স্প্ৰে বটলত যদি ভৰাই লয় লগাবলৈ সুবিধা পাব আৰু 2-3 দিনলৈ এই টনিকটো ষ্ট'ৰ কৰিব পাৰিব। এই টনিকটো হেলদি স্কেল্পৰ বাবে বিৰাটে উপকাৰী হয়, বিশেষকৈ হেয়াৰ গ্ৰ'থ আৰু হেয়াৰ ফলৰ বাবে। আপোনালোকৰ যদি বহুত দিনৰ পৰা চুলি সৰাৰ সমস্যাত ভুগি আছে, আপোনালোকে এই টনিকটো এবাৰ লগাই চাব পাৰে। চুলিৰ অকল সৰা সমস্যা বুলিয়েই নহয়, যিকোনো সমস্যা যেনেকৈ উফিৰ সমস্যা, লগতে চুলিৰ ফটা আৰু যদি কিছুমানৰ তেলেতীয়া চুলি হয় তেখেতলোকেও এই টনিকটো এবাৰ ইউজ কৰিব পাৰে, বিৰাটে ভাল পাব। এতিয়া মই চুলিখিনি ভাগ ভাগ কৰি টনিকটো লগাই ল'ম। ফ্ৰণ্ট ছাইডটো লগোৱাৰ হৈ যোৱাৰ পাছত এতিয়া মই বেক ছাইডটো ভালদৰে লগাই ল'ম আৰু প্ৰায় 10 মিনিটমান লাহে লাহে মাছাজ কৰি ল'ম। এতিয়া গোটেইখিনি চুলিত ভালদৰে লগোৱা হৈ গ'ল। এতিয়া মই ৰাতিটো এনেদৰে লগাই থ'ম। আপোনালোকে ইচ্ছা কৰিলে 3-4 ঘণ্টাও লগাই থ'ব পাৰে। পিছৰ দিনা মাইল্ড শ্বেম্পু ব্যৱহাৰ কৰি চুলিখিনি ৱাশ্ব কৰি ল'ব। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আশা কৰোঁ মই আপোনালোকক ভালদৰে বুজাই দিব পাৰিলোঁ। যদি ভিডিঅ'টো ভাল লাগে, ফ্ৰেণ্ডছ আৰু ফেমিলিৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে ছাবস্ক্ৰাইব কৰি দি বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়া মোৰ ভিডিঅ' ন'টিফিকেশ্যনবিলাক আপোনালোকে পোনপ্ৰথমে পাই যাব। নেক্সট ভিডিঅ'ত আকৌ লগ পাম এটা ইণ্টাৰেষ্টিং ভিডিঅ' লৈ। আজিলৈ আহোঁ, বাই বাই।